আজি আমি আকৌ এটা উলাম গোয়ালে আজি ইয়াৰ পৰা উলাম এতিয়া পেকিং কৰি আছো পেকিং কৰি আছে এইফালে মিছিকে পেকিং কৰা ওপৰতে ই কাপো পিন্ধিছে উল্টাকে আৰু আজি আমাৰ দুটা পোষ্টপোনড ফ্লাইট আছে দুটা পোষ্টপোনড আমি মানে ইয়াৰ পৰা 11টা বজাত উলাই যাম আৰু আজি গলি কোভিড সুবিধা বহুত টেষ্ট টেষ্ট কিবা কিবি টেষ্ট নহয় হেৰি চাই ন ভেকচিনেশ্যন সার্টিফিকেট চাই ন সেইকাৰণে অকণমান সোনকালে উলাই যাম আমি চু আমাৰ আজি মিছু প্ৰথম ফ্লাইট হয় দেই হয় নে হয় নে মিছু আজি প্ৰথম উৰিব হয় নে মিছিক কালি মিছিকক আমি বেয়া ঠগিলো ন মিছিকে কেনে আজি মিছিকে আজি আমাৰ এৰিয়ে দিয়া নাই কেনে মিছিকৰ টি চাৰ্টটো চেঞ্জ কৰি মই এইটোকে পিন্ধাই নিম এইটো পুৰণা যদিও হ'ব আৰু মানে একদম বেছি পৰা পৰা নহয় মই এইকেইটা পিন্ধি যাম আৰু পাৰ্থ হয় এইকেইটা পিন্ধি যাব বাপৰে খুৰাক দম দিছে ৰাতিপুৱা পা তোমালোকৰ ৰুমলৈ আহিব লাগে ৰাতিপুৱা পাই ডাইৰেক্ট ডাইৰেকশ্যন ইয়াতে আহিছে হাই এভৰিওৱান আমি ওলাই মেলি ৰেডি হ'লোঁ চবেই ৰেডি নিহাৰিকাহঁতো চব ৰেডি হ'ল আৰু এতিয়া আমি ৰখি আছোঁ গাড়ীৰ কাৰণে আমি এয়াৰপৰ্ট যাবলৈ সেইফালে মিছিক মিছিকক মই ফুল শ্লীভ এটা পিন্ধিছোঁ যিটো সি নিপিন্ধিলে সেইফালে মোবাইল টিপি আছে গোৱা যাবলৈ ৰেডি এতিয়া টেক্সিলৈ ৱেইট কৰি আছোঁ গোৱা ৰেডি টু গ' গোৱা গোৱা আৰু আমি এয়াৰপৰ্টলৈ গৈ আছোঁ গোৱাৰ জাৰ্ণি ষ্টাৰ্ট অকণমান টেনশ্যন অকণ হৈ আছে মিছিকৰ হেৰি লৈ পেলাই মিছিকৰ ক'ভিড টেষ্টটো লাগিবনে নালাগে মানে কৰাবলৈতো সি ভুলতো নিদিয়ে মানে আৰু ইহঁতৰতো একো অহাও নাই ভেকচিন আৰু এখেতৰ মানে পেন কাৰ্ড নম্বৰটো লৈ অকণমান টেনশ্যন এটা হৈছে তোমাৰ পেন কাৰ্ডটো ঠিক হ'ল গোৱা টোৱা চাবা নি তুমি সি টোৱা যায় টাইম হ'ল 11টা বাজিছে আমাৰ 8টা বজাত ফ্লাইট আছে মিছিকৰ প্ৰব্লেমটো চল্ভ হ'লে মিছিকক দৰকাৰ নাই সৰু ল'ৰা ছোৱালী একো দৰকাৰ নাই ক'ভিড টেষ্টৰ দৰকাৰ নাই আৰু আমি এয়াৰপৰ্টৰ ভিতৰত আছোঁ চেক ইন কৰা নাই এতিয়ালৈকে আৰু মিছিকক চবচোন এটা পেষ্ট্ৰিং বা এটা তাক আৰু ক'ল্ড ড্ৰিংকছ খাবলৈ লাগে কি হ'ব বাৰু আগত এইখনৰ মুখৰ আগত বহি আছে এতিয়া আৰু টেনশ্যন হৈছে বদমাছি কেলে কৰিছা পুলিচ আছে পুলিচে লৈ যাব কিন্তু ইয়াৰ পুলিচে ধৰি লৈ গুচি যাব মোবাইল টিপিছে বাবা ক'বই নোৱাৰে মানে ফাইনেলি বহিছোঁ ইতে যোৱা বছৰ আমি ফ্লাইটৰ টিকেট কৰি লকডাউনৰ কাৰণে যাব নোৱাৰিলোঁ এবাৰ ছাকচেছফুল হ'লগৈ আৰু বেছি তুমি মাজতে বহা তোমাকো মোক একেলগে বহিব নিদিয়ে নহয় তাক বাৰু উইণ্ড' ছিটতে বহিব দিলোঁ সেইদিনা মাস্কখন মানে গাৰ এনেকুৱাকৈ অংগ্ৰহ কৰিছে মই এতিয়া বিচাৰিছোঁ মাস্কখন ক'ত কৰিলে বিচাৰিছোঁ কিন্তু মাস্কখন মোক কাণতে ওলমি আছে মানে এইটো এৰাব নোৱাৰা এটা অংগ হৈ গ'ল আমাৰ পৰা এনেকুৱা ষ্টাইল দি বহিছে সি ঠিকে ইমানো ঠিক নহয় কেনেকুৱা পাইছা
Misike এখন বিছনা বলি হইছে নি বৰ প্ৰথম বিছনা ফৰি কৈছে তো Bangalore land হ'ব হৈছে দি আমাৰ ফ্লাইট আৰু খুব বেছি 10 মিনিট ভিতৰত land হ'ব সাকি Hi everyone, I'm Goa Pai Goluhi. Finally, dinner barata bazaar. Etia rati, kena wazilu no? Final 9:30 no? 9:30 paluhi Goa. Aro etia bago kani wait koriya so. Wow, bortaban ma misik ko pisa koi puju. Misik, puri ba? I have a vaccination certificate. Good morning everyone. Kali ahiple iman besi bhagor lagile no hoy moi ekku block koribo noilu lagote mobile battery 0% hoy gol. Apple etoy problem battery backup tumai putukke mane normal android er ken ho akoman komke di ani jamu lage mane lagote moi no heriu koi thoisilo. Video editing kori aisilo ekene o sake komke kon heri dile. Aru eto amar roomor balcony tu hoy misi uthai nai. Ekhin bathroomot ase aru 7ta bajile etia atipua. Mu ratipo mane ac tu rati aji ac tu khub besi high hoy thigile ekdom nak tu mane ekdom dingiri sense thaya ase mane. আমার বাবা হাগরখন এই ধরনের দেখি থাকি জবার খাছো জাম বিচরে প্রাইভেট বিচ আছে জাম আমি রব দেখাম একে লাগে সব সামনে জাম কাতে ফোন করে যা মানু গইছে ইতিয়া আমার ঘর সব হাগর ফুইছে থাকে গুটে রিজর্ট কম ভাল রে টু ডিম রবতে ভাল লাগিব মানু ইতিয়া গলে হাগরলে আর হাগর ধুনিয়া মানে একদম বহর হর সাউন্ড টু মলকে আহি থাকে যা ভাল লাগে মানে কাহ লাগিছে না মানুহে করোনা হৈছে বুলি ভাবিব মানে এসিটো কারণে মই ডিগ্রাম সেরা সেরা আছে মানে আর এনেকে গুটে রুম পুরো আছে গার্ডেন ভিউ রুম হয় কারণে ধুনিয়া হয় এখন গল্প কত হয় বলা না কি হয় না জানি নিয়ে ফিল আর ইমান না জানো ডাঙর ফিল এখন আছে ভাল আকফালটো বহুত ধুনিয়া হয় মানে মই দেখাম আর রুমটো তো কিনো দেখাম রুমটো বেয়া হৈছে যেতিয়া ভাল রে মানে আহিব মানে সাফা সিকুন হৈ থাকিব তেতিয়া রুম তৰি ভেটিয়াটো গুটে জঙ্গল রুম হৈ যায় জঙ্গল রুম বেছি খবলে শুই আছে দেতা বাথরুম গল আর আজি ব্লগটো ভাবিছো ইমান দেখাম আর যদি ভাল লাগিলে প্লিজ Like or share koribo aru amar channel je prothom baro karone apnaloka ahise channel please subscribe koribo bye bye